কেনে আছো বুলি ক'লে খুব ভাল বুলিও ক'ব নোৱাৰোঁ আৰু একেবাৰে বেয়া বুলিও ক'ব নোৱাৰোঁ। কিন্তু এটা কথাই বেয়া লাগে, মই বহু বছৰ মই যি আটাইতকৈ ভাল পাওঁ চিনেমা জগতখন, সেই জগতখনৰ পৰা মই আঁতৰি থাকিবলৈ, এইটো ইচ্ছাকৃত নহয়, মই বাধ্য হৈছিলোঁ। আৰু এতিয়া আকৌ নতুনকৈ কাম কৰিবলৈ লৈছোঁ, যদিও মানে মোৰ সেই আগৰ যিটো স্পৃহা আছিলে সেইটো যেন ক'ৰবাত কমি গৈছে মোৰ তেনেকুৱা অনুভৱ হয়। আমি লক্ষ্য কৰিছোঁ আপোনাক বিশেষকৈ আমি যদি সামাজিক কাম কাজে হওক বা অন্যান্য অনুষ্ঠানত বা সাধাৰণতে কেমেৰা সন্মুখৰ পৰা, সংবাদ মাধ্যমৰ সন্মুখৰ পৰাও আপুনি আঁতৰি থাকে। আৰু যিহেতু আপুনি বহুদিন কাম কৰা নাই বুলি কৈছে, আমি খুব সম্ভৱতঃ 2007 চনত অভিভৈৰৱ বুলি যিখন ছবি আছিল সেই ছবিখনতে আপোনাক অন্তিমবাৰৰ বাবে দেখা হৈছিল। ইমান দীঘলীয়া 2007ৰ পৰা ইমান দীঘলীয়া পৰিক্ৰমা, ইমানখিনি সময় কিয় ৰ'ব লগা হ'ল আচলতে? 2007ত অভিভৈৰৱ কৰাৰ পাছত 2010 চনত আচলতে মোৰ ভৰিৰ অপাৰেশ্যন হৈছিলে। সেই অপাৰেশ্যন মোৰ আচলতে 4 বাৰ কৰিব লগা হ'ল। সেইটো কথাৰ কাৰণে মই আচলতে ঘৰতে বহুদিন সোমাই থাকিলোঁ, তাৰপিছত লাহে লাহে ভাল পালোঁ। সেই সময়তো কিন্তু কোনোবা আহিছিলে যে আপুনি বহি থাকি পেলাইও এনেকৈ কৰিব নেকি, কিন্তু মোৰ মন নগ'ল সেইটো সময়ত। তাৰপিছতে মোৰ হাজবেণ্ড, তেওঁ অকণমান গা বেয়া হ'ল, আৰু এটা সময়ত আমি আচলতে অলপ গোলাঘাটতেই থাকিলোঁ বেছিভাগ সময়। তাৰপাছতে এওঁৰ গাটো বেয়া হোৱাৰ কাৰণে আহি এই আৰু ঘূৰি ফুৰিলোঁ দিল্লী গুৱাহাটী, এনেকৈ মোৰ 12 বছৰ পাৰ হৈ গ'ল। 12 বছৰ পাছত মই জীৱনৰ সন্ধানত বুলি এখন চিনেমাত অভিনয় কৰিলোঁ। প্ৰথমতে মই নোৱাৰিম বুলিয়ে কৈছিলোঁ তেওঁলোকক, কিন্তু তেওঁলোকৰ আগ্ৰহটো দেখিলোঁ আৰু ভালো লাগিলে মোৰ চিত্ৰনাট্যখন বা মোৰ চৰিত্ৰটো, সেইকাৰণে মই সেইখন কৰিলোঁ। তাৰপাছত এখন শ্বৰ্ট ফিল্ম এখন কৰিলোঁ, সেইখন ডুমডুমাৰ পৰা কৰিছে ত্ৰিদীপ কাকতি তেখেতৰ নাম পৰিচালক। তাৰ অলপ দিনৰ পাছতে আমাৰ অভিনেতা কপিল বৰাই এখন শ্বৰ্ট ফিল্ম কৰিলে, সেইখনতো অভিনয় কৰিলোঁ, কপিলে বিচাৰিলে। তাৰপিছতে মই আৰু এখন ফিচাৰ এখন কৰিছোঁ, সেইখনৰ নাম মোৰ শেষ গান, প্ৰবাল বৰুৱা ডাইৰেক্টৰ, প্ৰডিউচাৰ বিজয় দুৱাৰা, তেওঁলোকে বম্বেতে থাকে। এতিয়া তাৰ মাজতে সুধিব খুজিছোঁ, আমি মই কিছু সময় পূৰ্বে আপোনাক কৈছিলোঁ যে মৃদুলা বৰুৱা বাইদেউ সাধাৰণতে সংবাদ মাধ্যমৰ পৰা আঁতৰত থাকে বা সাক্ষাৎকাৰজাতীয় কথাবোৰৰ পৰা সদায় আঁতৰি থাকে। আচলতে মৃদুলা বৰুৱা বাইদেউ কোনোবাখিনি ইন্ট্ৰোভাৰ্ট নেকি, অকণমান অন্তৰ্মুখী নেকি, নে লাজকুৰীয়া, নে প্ৰকৃততে কথাটো কিনো? বহুতে সেই কথাটো জানিব খোজে। সকলোখিনিয়ে ক'ব পাৰা, ইন্ট্ৰোভাৰ্টো ক'ব পাৰা, লাজকুৰীয়াও ক'ব পাৰা। আৰু একদম তোমাক সঁচা কথা এটা কওঁ, মই খুব সুন্দৰকৈ সজাই পৰাই আচলতে কথা ক'ব নোৱাৰোঁ। সাক্ষাৎকাৰ সেই বুলি ক'লেই মই অকণমান আঁতৰি থকাৰ দৰে সৰুতে নিশ্চয় সকলোৰে ইচ্ছা থাকে, কোনেওতো অভিনেতা অভিনেত্ৰী হ'ম বুলি নিশ্চয়কৈ মনলৈ নানে। তাৰ মাজতে হয়তো কোনোবাই ডক্টৰ, কোনোবাই ইঞ্জিনিয়াৰ হোৱা, তেনেকুৱা ধৰণৰ সপোনেই দেখে জীৱনৰ লক্ষ্য যেতিয়া লিখিবলৈ দিয়া হয়। গতিকে আপোনাৰো নিশ্চয়কৈ অভিনেত্ৰী হোৱাৰ ইচ্ছা নাছিল চাগে? অভিনেত্ৰী হ'ম বুলি আচলতে মই সেয়া তুমি কৈছাই যে কোনেওতো ভাবি নাহে, কিন্তু মই অভিনয়টো সৰুৰ পৰা কিয় নাজানো মই ভাল পাইছিলোঁ চাগে, সেইটোও মই অনুভৱ কৰিছোঁ পাছতহে। কাৰণ যেতিয়া চিনেমাবিলাক চাওঁ, সচৰাচৰ আমাৰ দেউতা মায়ে লৈ যায় লগত, অসমীয়া চিনেমাই হওক বা খুব ভাল হিন্দী চিনেমাই হওক, তো চাই থাকিলে তাত যিবিলাক শিশু চৰিত্ৰ থাকে সেইবিলাকে খুব আকৰ্ষণ কৰিছিলে। অকল মোকেই নহয়, আমাৰ ঘৰৰ গোটেইকেইটাকে ল'ৰা ছোৱালী, আমি চবেই আহি পেলাই সেইবিলাক মানে খুব কেইদিনমানলৈ আমাৰ এইবোৰ চলি থাকে আৰু অভিনয় মানে নিজৰ মাজতে। সেইটো মই ভাবোঁ যে সেইটো এটা মোৰ আকৰ্ষণ আছিলে, কিন্তু ভবা নাছিলোঁ কেতিয়াও। আৰু মই আচলতে ভাবি আছিলোঁ মই শিক্ষয়িত্ৰী হ'ম,
পঢ়াবলৈ মই খুব ভাল পাওঁ, এনেকৈ চাই থাকোঁ বাইদেউ যেতিয়া স্কুলত পঢ়ায়, তেতিয়া মানে খুব, আৰু সেয়াও কপি কৰোঁ ঘৰত গৈ পেলাই, এইবিলাকো খেলা ধূলাৰ মাজত আৰু। মানে শিক্ষয়িত্ৰী হোৱাৰ সপোনটো হঠাৎ সলনি হ'ল অভিনয়লৈ, গতিকে তাৰমানে আপুনি নিশ্চয়কৈ সৰুৰ পৰা অভিনয়ৰ সৈতে, আমি যিমান দূৰ জানো আপুনি য'ত প্ৰতাপগড় চাহ বাগিচা আপোনালোকৰ আপোনাৰ জন্মস্থান চতিয়াৰ, গতিকে তাতেই চাগে অভিনয়ৰ শিক্ষা নল'লেও তাত দুই এখন নাটকৰেই চাগে আপোনাৰ অভিনয় জীৱনৰ আৰম্ভণি হৈছিলে। তাৰমানে একদম সৰুতে মনত আছে মইনা পাৰিজাতত মাহঁতে কিবা কিবি কৰিবলৈ দিয়ে সেইবিলাক আৰু। তাৰপিছত নাটক এখন মানে মই ক'ত দেখিছিলোঁ, চতিয়াতে নিশ্চয় মানে, আৰু নাটকখন দেখি পেলাই মোৰ ইমান ভাল লাগিছে সবেই, কিন্তু ডাঙৰ মানুহে কৰিছে, সৰু ল'ৰা ছোৱালী নহয় তাত। তাৰপিছত মই আহি পেলাই ঘৰত খুব, মোৰ হাততো স্ক্ৰিপ্ট নাই, মই যি যি মনত আছিল গোটেইবোৰ লিখিলোঁ, ডাইলগবোৰ লিখি পেলাই এখন নাটক, আচলতে সেইখন হোৱা নাই মোৰ ইমান, আৰু গোটেইখিনিতো মনত নাই, তথাপি লিখি পেলাই লগৰবিলাকক ক'লোঁ আমি এখন নাটক কৰিম। আচলতে আমাৰ চখটো আছিলে তো শাৰী চাৰি পিন্ধি ওলাম আৰু বেগ চেগ লৈ পেলাই, সেইটো এটা চখ, আৰু নাটক কি হ'ব আৰু সেইটো ভবা নাই। তাৰপিছত আমি কেইজনী ওলালোঁ আৰু, ওলাই পেলাই নাটক কৰিব বুলি এনাউন্সমেণ্ট দিলে, আমিও একদম বিৰাট ষ্টাইল কৰি ওলাইছোঁ আৰু। ওলোৱাৰ পাছত সবেই ইমান খৰকৈ ক'বলৈ ল'লে, মানে কেইমিনিট মানহে লাগিল নাটকখন শেষ হওঁতে, নাটক মানে মুখস্থ গালে আৰু গোটেইবোৰ একদম তেনেকুৱাই হৈ গ'ল, কাৰণ তাত ডাইৰেকশ্যনৰ কথাই গোটেই, মইহে আৰু মই কৈ দিছোঁ তই এনেকৈ কবি, তই এনেকৈ কবি, তই এনেকৈ কবি, একো বুজি নাপাওঁ। তেতিয়া সেইবিলাক ধেমালিৰ নিচিনা আছিলে, কিন্তু পাছলৈ মই ভাবিছোঁ যে আচলতে আগ্ৰহটো তেতিয়াৰ পৰাই আছিলে। তাৰপিছত ধৰক পৰ্যায়টো কেনেকৈ আগবাঢ়ি গ'ল, ধৰক আপুনি যিহেতু ধেমালি বুলি ভাবিছিলে প্ৰথম, তাৰপিছত ছিৰিয়াছনেছটো কেতিয়া আহিলে? সেইটো গ'ল মই, তাৰপিছত মই ক্লাছ টেন যেতিয়া পালোঁ, তেতিয়া মনৰ ভিতৰত যে সেই বস্তুটো আছিলে, অকণমান লাজো কৰোঁ বা নিজে গৈ পেলাই ক'ব নোৱাৰোঁ যে ময়ো কৰিম অমুক কৰিম। তাৰপিছত যেতিয়া মই ক্লাছ টেন পালোঁ, তেতিয়াও সেই একেটাই দেই, আমি কেইজনমান গোট খাই পেলাই আমি এখন নাটক কৰিব লাগে স্কুল উইকত কম্পিটিশ্যনত। তাৰপিছত আমি কেইজনমান গোট খাই নাটক এখন আনিলোঁ, আমাৰ চতিয়াৰে নাট্যকাৰ, তেখেত এতিয়া আমাৰ মাজত নাই, বীৰেণ হাজৰিকা তেখেতৰ নাম, তেখেতৰ নাটক এখন মোৰ লগৰ এজনীয়ে আনিলে। অনাৰ পাছত আমি সেইখন আৰু কেইদিনমান আছে, তিনি চাৰিদিনমান আছে আৰু, তাৰপিছত স্কুল ছুটিৰ পিছত আমি ৰিহাৰ্চেল কৰোঁ সেইখন। আমাৰ স্কুলৰে এগৰাকী শিক্ষকে আমাক অকণমান দেখুৱাই দিলে, তাৰপিছত সেইখন আমি কৰিলোঁ আৰু। কৰাৰ পাছত নাটকখনে একো নাই পোৱা, কিন্তু মই মানে এটা পুৰস্কাৰ, তৃতীয় পুৰস্কাৰ পাইছিলোঁ। সেইটো এটা চাগে, সেইটো এটা ইনস্পিৰেশ্যন মোৰ কাৰণে। তাৰপিছত চতিয়া লাহে লাহে মানে অকণমান জনা হ'ল যে নাটক ভাল মানে ওলাব পাৰে আৰু, তো ডাঙৰসকলেও লগ ল'লে, তেনেকেই কৰিলোঁ তেওঁলোকৰ লগতো। তাৰপিছতে মই বিশ্বনাথ কলেজ যেতিয়া পঢ়িবলৈ গ'লোঁ, তাত আকৌ সূৰ্য বৰা সোঁৱৰণী বিশ্বনাথ চাৰিআলিত হয়, গতিকে মই কলেজৰ পৰা জইন কৰিলোঁ। মোক কোৱা হ'ল আৰু যে তুমি কৰিব লাগিব সেই একেখন নাটকেই, সেইখন কৰি পেলাই সেইখনতো পালোঁ এটা পুৰস্কাৰ, এনেকৈ এনেকৈ আৰু।